হৈ থাকিলা যে ৰিক্সা চিক্সা একো নাই নেকি আমাৰ ইয়াত সেইবোৰ একো নাই আৰু এনেও কিমাননো দূৰ 4 কিলোমিটাৰ মানহে কৃষ্ণ কি চচুবাৰী পৰা নেকি নহয় অ মই গুৱাহাটীৰ পৰা আহিলো হেৰি নহয় তই অকমান ৰচোন এই ৰহতে দেখোন ৰৈ আছো পিছে কি হল কোননো বেলি ডুবিবলৈ পোৱা নাই একেবাৰে ষ্ট্ৰং হৈ আহিছে যে এইবোৰ কি কৈছা তুমি সি এইবোৰ বস্তু হাতেৰেও নুচুৱে আচলতে বাছৰ পৰা এইচুৱা খোজকাঢ়ি আহিছে যে অভ্যাস নথকা কাৰণে ভাগৰ লাগিছে অ' তাকে কওক এতিয়াহে কথাটো একে একে দুইটো বুজো নবৰ ভায়েক ন বিয়াতে দেখিছিলে নহয় যাব লগা কাৰণেতো ৰৈ আছো আহক দুয়োটাই চাই কৰক সি মানে মানে তুমি এই দুখৰ কংসৰ চাইকেলত যোৱা কংস কোন কংস পাছে পাছে দহ কৰি কবলৈ হলে মোৰে নাম কংস কংসধৰ হয় কিয়া আহক মোৰ কেৰিয়াৰত বহক আপোনাক কেৰি কৰি লৈ যাওঁ যোৱা হে নহয় ছয় ছয় বাৰ বুলি ধৰি কথা এটা সোধো কিবা দিছে নেকি পিছে কাইলৈ তাই নদী ঘাটত তোমালৈ বাট চাব বুলি কৈছে আহিছ যেতিয়া তোৰ গম পাবি মাহুদে ঐ অঞ্জনা আ মাহুদে ইয়াক ভিতৰলৈ লৈ যা এইটো সৈতে তোৰ 22 টকা হ'ল দে কলেজত পঢ়োতে মই কেণ্টিনত কিমান টকালৈকে ক্ৰেডিট পাইছিলো জান 1200 টকা 1200 ধৰ্ম তোৰ কলেজৰ লেভেল আমাৰ আগত নিদিবি ছমাহ কলেজলৈ অহা যোৱা কৰি তই কি ফালিছ আমি জানো নহয় হ'ব হ'ব দে মইতো নিজেই পঢ়া এৰি দিলো হেই কিতাপৰ শিক্ষাই আচল শিক্ষা নহয় ধাইটি ঘৰফালে যায় এৰা অ এফালে যাওঁ তই একা নাই মইতো আৰু এনে বাৰু মই যাওঁ আৰু শুন মোৰ নাম ধৰ্মকান্ত নহয় বুজিছ ধৰ্মেন্দ্ৰ ধৰ্মেন্দ্ৰ শইকীয়া কলেজত চবে মোক ধৰম বুলি মাতিছিল ধৰম সদায় গৰম কলেজৰ পৰা লোকে নামৰ পিছত বি এ এম এ লগাই আহে আৰে নামটোকে সলাই আহিল